দেয়া, তোমার নাম তো কি? টিকলি। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো নমস্কার বন্ধু বান্ধব, কি খবর আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল, মোৰতো ভালে একদম জুই। তো যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকক মোৰ চেনেললৈ বহুত বহুত স্বাগতম জনালোঁ, আৰু যিসকলে মোৰ চেনেলত প্ৰথমৰ পৰা ভিডিঅ' চাই আছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিল। তো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। তো আজি মানে 10 মান বজাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। তো আজি আহিব আমাৰ ঘৰলৈ আলহী। তো কোন আহিব, কিয় আহিব, মানে আলহী মানে খবৰ নিদিয়াকৈ আহিব ওলাইছিল, কিন্তু মানে ঘৰত মানে যিজনী নাহে তাই মানে কৈ দিলে আৰু। তো যি নহওক আৰু গম পাই গ'লোঁ। তো ঘৰ দুৱাৰ একদম চাফাই কৰি একদম ৰেডি। তো যি নহওক মানে আলহী অলপ আহিলে লেতেৰা হৈ থকা নাছিল বাৰু, হ'লেও মানে অলপমান তেনেকুৱা আৰু। তো যি নহওক চব চাফ চিকুণ কৰি একদম ৰেডি। তো এতিয়া মই বহি আছোঁ বাহিৰত, মায়ে ঘৰ মচি আছে, তো মোক ভিতৰত সোমাব মানা কৰিছে। তো মই সোমোৱা নাই যিহেতু ঘৰ মচিছে, আৰু চলিলে আৰু সেই একেই হ'ব মোচা নমোচা। তো বাহিৰত বহি আছোঁ আৰু আজি ভিডিঅ'টো প্ৰথমে আপোনালোকৰ তাত মনত পেলাই দিওঁ যে যিয়ে মই ভিডিঅ'টো চাই আছে তো লাইক কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। তো শেষত ক'লে আপোনালোকে মানে ভিডিঅ'টো শেষলৈকে নাচাই থাকে, তো কোনেও লাইক কমেণ্ট নকৰে। তো প্লিজ মোৰ ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব। তো আগলৈ গৈ থাকোঁ বলক। দেখিছেনে সকলোৱে গৈছিল মানে গৈ কাকো দেখা নাপায় আহি মানে মাথা নষ্ট হৈ গৈছিল। কি A few minutes later. তো আলহী আহি পেলাই আলহীৰ কাৰণে চাহ ৰেডি কৰিছোঁ। তো চাহখিনি দি লওঁ ৰ'ব আগতে। তো আলহীক চাহ পানী দি একদম কাম খতম হ'ল। তো এতিয়া ভাত বনাব লাগিব। তো তাহাঁতে মানে টিকলি কটা আৰু বাবু আহিছিল, তাহোন মানে লগ লাগি মানে ফ্ৰেণ্ড বিচাৰিব নহয় বাবে আটা কান্দি আছিল। তাৰপিছত মই আৰু খুৰীমাহঁতৰ বাবু মোনহঁতৰ লগত লগ কৰি থৈ আহিলোঁ। তাৰপিছত এতিয়া আৰু আছে আৰু, তাৰপিছত এতিয়া ভাত বনাব লাগে। তো চাওঁ বলক চাওঁ যে কি কি বনাওঁ আজি, মোৰ হাতৰ ৰেচিপিখিনি চাই লওক আপোনালোকে। তো বলক। তো এতিয়া কুটিব লৈছোঁ মই আঞ্জা। তো আলহী অকণমান ফুৰিব ওলাই গ'ল বাহিৰত, তো মই মাকক অকণমান হেল্প কৰি দিওঁ আৰু, বহুত মানুহ যিহেতু অকলে অকলে ইমানখিনি নোৱাৰিব। তো অলপ আঞ্জাখিনি কুটি দিওঁ, আগলৈ চাই থাকক ভিডিঅ'টো। টিকলিজনী অকণমান ৰাস্তাৰ পিনে লৈ আহিছোঁ। তো তাই মানে কান্দি আছিল, সেইবাবে অকণমান ৰাস্তাতে আছোঁ আৰু দেখুৱাই কিবা কিবি। তো আগতে চাই থাকক। আলহী চব একদম বাহিৰত বহি আছে, বাহিৰত বতাহ যে একদম ভিতৰত মানে বহুত গৰম, সেইবাবে ইয়াত বহিছে আৰু। তো এতিয়া বনাম মই মাংস, সকলোৱে জানে হ'লেও এবাৰ মোৰ ৰেচিপিটো চাওকচোন। জ্বলা ব্যৱহাৰ কৰা নাই যিহেতু সৰু ল'ৰা ছোৱালী আছে। প্ৰথমতে তেলখিনি দি গৰম হ'বলৈ দিছোঁ, তাৰপিছত তাত পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি দি দি কিনে তাত হালধি দিম, এই হালধিখিনি দি লৈছোঁ। তাৰপিছত অকণমান দিম মই তাত জিৰাৰ গুড়ি, সেই জিৰা গুড়িখিনি দি দিছোঁ, অকণমানে ব্যৱহাৰ কৰিব সিমান নহয়। তাৰপিছত নিমখ অকণমান দি দিছোঁ। যেতিয়া ফুলিখিনি পিঁয়াজখিনি ৰঙচুৱা নহয় তেতিয়ালৈ ভাজি থাকিব, যেতিয়া ৰঙচুৱা হ'ব তাৰপিছত তাত মাংসখিনি দি দিছোঁ। মাংসখিনিয়ে কমেও 10-15 মিনিট সময় ভাজি থাকিব। ভাজি থকাৰ পিছত মাংসখিনি হ'ব এনেকুৱা, যেতিয়া এনেকুৱা এটা ৰঙা যেন কালাৰ হ'ব তেতিয়া তাত দিব অকণমান চেনি, কালাৰটো ভাল আহে আৰু, সেইকাৰণে দি দিছোঁ মই, নিদিব কথা নাই। তাৰপিছত তাত আলুখিনি দি দিব, আলুখিনি দি কমেও তাত হেৰি দিব মচলা গুড়িখিনি যি যি আছে চবখিনি দি দিব। তাৰপিছত অকণ আমি ঢাকন দিছিলোঁ, ঢাকন দি কিনে উলিয়ালোঁ। তাৰপিছত আকৌ অকণ আমি ভাজি কিনে তাত পানী অকণমান এড কৰিম, বেছি নহয় অকণমান দিছোঁ সিজাৰ কাৰণে। তাৰপিছত মই ঢাকনিখন দি দিছোঁ, ঢাকনিখন গুচুৱাই 5 মিনিটমান পিছতে এবাৰ লাৰি চাইছোঁ, তো হোৱা নাই।
তাৰপিছত আকৌ দিছিলোঁ, তাৰপিছত এয়া চালোঁ অকণ অকণ সিজিছে আৰু, তো তাত পানীখিনি দি দিলোঁ তৰেদি, এইখিনি আৰু একদম চিম্পল। টিকলি কেউ দিছ, তোমার নাম কি টিকলি? রাজ কস্তা নাকি? চাওচোন তাই কেনেকৈ উল্টি আছে একদম, মই মানে মাংস বনাই আছোঁ ন, সেইকাৰণে তাই মোৰ লগত আছে। মই ট্ৰাই পৰ্টেল গেল দিয়া জিয়াৰ দিয়া। তোমাৰ নামটো কি? কোন ক্লাছত তুমি? ভালে দিয়া, থৈ দিয়া হেডেল। তোমাৰ নামটো কৈ দিয়া টিকলি। মোৰ নামটো ৰূপা। তাই লাজ কৰে দেখছ না, তাই নকয়। তুমি লাজ নকৰাই লাজ কৰেই না, লাজ কৰ তুমি, কাৰণ দিগদে সুধিছিলোঁ নকলা। তো মোৰ ভাত পানী হৈ একদম ৰেডি, মায়ে বাকীখিনি বনালে, মইতো এখনহে বনাইছোঁ আৰু এইখিনি মানে অলপ যোগাৰ কৰি দিছোঁ। তো ভাত পানীখিনি সোনকাল খাই লওঁ আৰু সিহঁতকো দিওঁ, যিহেতু যাবগৈ সিহঁত নাথাকে আৰু দূৰো হয় ঘৰ, তো সোনকালে ভাত পানী দিলোঁ। সোনকাল মানে এতিয়া আঢ়াই মানে বাজিল, তো দেৰি হ'ল বহুত, তো দেৰিটো হ'বই দিছোঁ অকণমান। তাৰপিছত একদম মানে টিকলি আৰু টিকলাকেইটা মানে একদম বদমাচ বহুত, তাৰপিছত একদম মানে আৰু ডিষ্টাৰ্ব দিছে। তো অকণে সৰু ছোৱালী সৰু ল'ৰা ছোৱালী অকণমান তেনেকুৱা হ'বই আৰু, তো আমিও চাগে তেনেকুৱাই আছিলোঁ। তো এতিয়া বলক চাবলৈ আৰু কি কি কৰোঁ। তো আলহীক ভাত খাবলৈ দিলোঁ আৰু এয়া মোৰ কাঁহীখন হৈছে, আজি লৈছোঁ এনেকৈ। তো আজি ভাতৰ লগত আছিল মাছ ভাজি, তাৰপিছত এয়া বিলাহীৰে আকৌ মাছ বনাইছে, তাৰপিছত এইখিনি মাংস, তো দালি আছে আৰু মোৰ কাৰণে, এইখিনি ভাজি, তাৰপিছত কণী, তো এইখিনি আৰু আজি। তো ভাতখিনি খাই আকৌ লগ পাই আছোঁ। 2000 years later. তো সিহঁত যাবলৈ ওলাল, টিকলিজনীলৈ বেয়া লাগিল, বেচেৰিজনীক মানে পৰিলে, তো দৌৰি আহিছিল তাই মানে। তো এতিয়া এয়া ৰখি আছে, গাড়ী ৰখি আছে, গাড়ী আহিলে যাব আৰু। বাই বাই, অঁ আহিম দিয়া, আহিবা আৰু, আহিবা দে কোনো। এ ফিউ মিনিটছ লেটাৰ, তো সব কাম খতম হৈ গ'ল, আলহী গ'ল। আলহী যোৱাৰ পিছত মানে সবখিনি কাম একদম, বাচন বৰ্তন অকণো একো ধোৱা নাছিলোঁ, তো সবখিনি বাচন বৰ্তন ধুলোঁ, ঘৰ দুৱাৰ চব সাৰি একদম চাফা কৰিলোঁ। চাফা কৰি গা পা ধুই ফ্ৰেছ হৈ কিনে বহিছোঁ মোৰ ঠাইত ওপৰত। তো ইয়াত মানে একদম বতাহ বলিছে, তো মানে ভাল লাগে আৰু বহি। তো ভিতৰত যিহেতু বহুত গৰম সেইবাবে ভিতৰত মই বেছি সময় নাথাকোঁ, বাহিৰতে বেছি সময় থাকোঁ। তো আজি ভিডিঅ'টো ইয়াতে ৰাখিম বুলি ভাবিছোঁ। তো এতিয়া এডিটখিনি কৰি লওঁ, যে জলদি জলদি এডিট কৰিলে ভিডিঅ'টো জলদি জলদি পাব, তো এডিটটো কৰি লওঁ। তো আজি ভিডিঅ'টো এইখিনিয়ে, যদি আমাৰ ভিডিঅ'টো ভাল লাগিছিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিলে প্লিজ নাপাহৰিব, তেতিয়াহে মোৰ চেনেলৰ নতুন ভিডিঅ' আপলোড হ'লে আপোনালোকৰ ন'টিফিকেশ্যনবোৰ পাই যাব। তো আজিলৈ আহিছোঁ, গুড ইভিনিং, ভালে থাকক, সুৰক্ষিত থাকক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই।